কভার বানাতে অবস্থা বারুকৰ অৰিজিনেল নাছিল একদম ইনোনে ওয়াক্ত বদল দিয়া জজ্বাত বদল দিয়া জিন্দগী বদল দি ও ভাই মারো মুঝ মার আপকে দবা দারু কা ইন্তজাম কর দিয়া আপকে দারু কা নি দবা কা ও এক আদমি খুশ হো গয়া বড়া বুড়া আইছিল পার্টি করি বলু পার্টি করি হই বুড়া না সোয়া অর্থাৎ মানে আহি গল মানে নহয় সাত জন্মৰ ফল চাৰিধাম তীৰ্থযাত্ৰা চৈধ্য সোমবাৰৰ ব্ৰত আৰু বাৰটা শুক্ৰবাৰে কৰা উপবাসৰ ফলতহে এনে ঘৈণীৰ সেৱা কপালত মিলে আকৌ এইটো ক'ৰ পৰা অৱতাৰ হ'ল কেইদিনা নগেনে ক'লে দাদা ফুৰি আহোঁ ব'ল মই বোলো ব'ল মামাই কিন্তু ভাল চিনি পাইছে একদম জাকাচ এ মজা বাৰু বন্ধুসকল ভিডিঅ'টো চাই কেনেকুৱা পালে নিশ্চয় কমেণ্ট কৰি জনাব আপোনালোকে কমেণ্ট কৰিব প্লিজ আৰু এটা লাইক কৰিব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ মাজত অলপমান শ্বেয়াৰ কৰিব যদি চেনেলটোত নতুনকৈ আহিছা ছাবস্ক্ৰাইব কৰি দিবা আৰু লগতে থকা ঘণ্টা বটনটো টিপি দিবা আকৌ এটা নতুন ভিডিঅ'ৰ লগত লগ পোৱাৰ আশাৰে বাই বাই মোক যদি কিবা সুধিবলগীয়া থাকে ইনষ্টাগ্ৰামত সুধিব পাৰে লিংক ডেছক্ৰিপশ্যনত আছে Oh,